শিক্ষা সেতু এপস আপনাদের ছুটি লওয়ার ক্ষেত্রে অসুবিধার সম্মুখীন হয়েছে নাকি যদি আপনাদের সেতু ছুটি লওয়ার ক্ষেত্রে অসুবিধার সম্মুখীন হয়েছে হলে আপনাদের আজিৰ এই ভিডিওটি অত্যন্ত গুরুত্বপূর্ণ অর্থাৎ বর্তমান সেতু এপসত এটা বিশেষ আপডেট আছে আর যি আপডেটটা আপনার নকরার বাবে আপনাদের যেতিয়া ছুটি লব গেছে বা সিএল লব গেছে তেতিয়া হলে আপনার এক্সেস হয়ে আছে বলে আপনার অৰ্থাৎ অর্থাৎ আপনাদের ছুটি পৰা নাই শিক্ষা সেতু এপস গতিকে স্যার বাইরে সকল এই ভিডিওটির যোগেদি মানে গোটেখি প্রসেস দেখাবল গিয়ে আসে আপনাদের কেন ধরনের সেতু এপসত আপনাদের ছুটি লোক পার্থ একটা বিশেষ কাম করবল আছে অর্থাৎ এড লিপ করবল আছে আর এড লিপটা আপনাদের কৰিব করব আর আপনাদের ছুটি লোক গোটেখি প্রসেস এই ভিডিওটির যোগেদ মই দেখাবলৈ যত্ন করি আশা করছি আপনাদের ভিডিওটি সম্পূর্ণ শেষ চাব আর যদি আপনাদের চ্যানেল নতুন চ্যানেলটা সাবস্ক্রাইব করে দিব তেনে হলে বলক আমি ভিডিওটি আরম্ভ করুন আপোনালোকে শিক্ষাচেতু এপছত আপোনালোকৰ নিজৰ বিদ্যালয়ৰ ইউ ইউজাৰ আই ডি পাছৱাৰ্ড ডিষ্ট্ৰিক্ট আদি চিলেক্ট কৰি আপোনালোকে জাষ্ট লগগিনত ক্লিক কৰিব লগত ক্লিক কৰাৰ পাছত আপোনালোকৰ স্কুলৰ যোনটো মেইন ডাছবৰ্ড আছে এই ডাছবৰ্ডটো খোল খাব ডাছবৰ্ডটো খোলোৱাৰ পাছত আপোনালোকে এনেধৰণে এণ্টাৰফেচ দেখা পাব আৰু আপোনালোকে কি কৰিব যোনটো লেফ্ট ছাইডত আপোনালোকে তিনিটা আছ দেখা পাইছে আপোনালোকে ইয়াতে ক্লিক কৰি দিব ইয়াতে ক্লিক কৰাৰ পাছত আপোনালোকে এনেধৰণৰ অপশ্যনবোৰ দেখা পাব স্কুল মেনেজমেণ্ট টিচাৰ এণ্ড ষ্টাফ ষ্টুডেণ্ট মেনেজমেণ্ট এটেণ্ডেন্স মেনেজমেণ্ট এনেধৰণৰ অপশ্যনবোৰ দেখা পাব আপোনালোকে জাষ্ট টিচাৰ এণ্ড ষ্টাফ মেনেজমেণ্টত আপোনালোকে ক্লিক কৰিব টিচাৰ এণ্ড ষ্টাফ মেনেজমেণ্টত যেতিয়া ক্লিক কৰিব এনেধৰণৰ অপ দে পাব টিচাৰ এণ্ড ষ্টাফ লিষ্টিং টিচাৰ এণ্ড ষ্টাফ ৰেজিষ্ট্ৰেশ্যন ইন এক্টিভ টিচাৰ এণ্ড ষ্টাফ লিষ্টিং এনেধৰণৰ অপশ্যনবোৰ দেখা পাব আপোনালোকে জাষ্ট টিচাৰ এণ্ড ষ্টাফ লিষ্টিঙত আপোনালোকে ক্লিক কৰিব টিচাৰ এণ্ড ষ্টাফ লিষ্টিঙত যদি আপোনালোকে ক্লিক কৰিব যিমান টিচাৰ আছে টিচাৰসকলৰ নামবিলাক দেখাই দিব গোটেইখিনি ডিটেইলছ দেখাই দিব এতিয়া যোনজন টিচাৰৰ আপোনালোকে না ছুটি ল'ব বিচাৰিছে সেই টিচাৰৰ এগেষ্টত আপোনালোকে ৰাটৰলৈ গুচি যাব ৰাইটৰলৈ গুচি যোৱাৰ পাছত আপোনালোকৰ যোনটো চিলেক্ট একশ্যন বুলি অপশ্যন আছে সেই চিলেক্ট এপশ্যনটোত আপোনালোকে ক্লিক কৰিব ইয়াতে ক্লিক কৰাৰ পাছত আপোনালোকে এনেধৰণৰ অপশ্যনবোৰ দেখা পাব ভিউ ইডি ট্ৰাঞ্চফাৰ ভিউ লিভ বেলেঞ্চ আপক কিমান লিভৰ লিভ বেলেঞ্চ কিমান আছে সেই লিভ বেলেঞ্চটো আপুনি চাবলৈ আপুনি ভিউ লিভ বেলেঞ্চত আপুনি ক্লিক কৰিব ইয়াতে ক্লিক কৰাৰ পাছত এই শিক্ষকজনক বা শিক্ষয়িত্ৰীজনৰ যিমান লীভ বেলেঞ্চ আছে বা কেজুৱেল লিভ কিমান আপোনালোকে নিশ্চয় দেখা পাইছে যে কেজুৱেল লিভ একচুৱেল লীভ হৈছে টুৱেলভ একচুৱেল লিভ যোনটো আছে এভেইলেবল লিভছ আছে এপ্লাইড লীভ আছে ত' গতিকে ইয়াতে চাওক ইয়াতে একচুৱেল লিভ টুটেল কিমান আছে এইটো দেখাইছে এভেইলেবল লিভ ইয়াতে এভেইলেবল লিভটো ইয়াতে দেখুওৱা হোৱা নাই এটাও মানে কেজুৱেল লীভ হয় মেটাৰনেটেল লীভ আৰ্ণ লীভ চাইল্ড কেয়াৰ লীভ এটা লিভো ইয়াতে দেখুওৱা হোৱা নাই ইয়াৰ বাবে এতিয়া বৰ্তমান আগতে হৈ গৈছে কিন্তু বৰ্তমান ইটো লিভ এড নকৰাকৈ অৰ্থাৎ ইয়াতে যিহেতু এভেইলেবল লিভছ ইয়াতে খালী হৈ আছে ইয়াৰ বাবে তাতে এতিয়া বৰ্তমান ছুটি ল'ব পৰা নাই আৰু ইয়াৰ বাবে কি কৰিব লাগিব ইয়াৰ বাবে আপোনালোকে কি কৰিব জাষ্ট এড লিভ যোনটো অপশ্যন দেখা পাইছে এড লিভছ এই অপশ্যনটোত আপোনালোকে ক্লিক কৰিব এই অপশ্যনটো ক্লিক কৰাৰ পাছত আপোনালোকে চিলেক্ট একাডেমিক ইয়াৰ অৰ্থাৎ আপোনালোকে চিলেক্ট একাডেমিক ইয়াৰটো চুজ কৰিব লাগিব ইয়াত আপোনাৰ টু থাউজেণ্ড টুৱেণ্টি থ্ৰী টুৱেণ্টি ফ'ৰ আপোনালোকে লিপটো চুজ কৰি দিব ইয়াৰ পাছত লিপ টাইপ আপোনালোকে কেনেধৰণৰ লিপ বৰ্তমান ল'ব বিচাৰিছে সেইটো আপোনালোকে টাইপ কৰি দিব ইয়াতে কেজুৱেল লিপ ল'ব বিচাৰিছে গতিকে কেজুৱেল লিপটো ইয়াতে চিলেক্ট কৰা হ'ল নাম্বাৰ অফ লিপছ কিমান আমি জানো সকলোৱে যে টুৱেলভ বাৰটা লিপ থাকে তো গতিকে নাম্বাৰ অফ লিপছ আছে ইয়াতে টুৱেলভ ইয়াতে টুৱেলভ লিখি আপোনালোকে টুৱেলভৰ পৰা এটা অলৰেডি হৈ গৈছে তাৰ তাৰ পৰা ইলেভেন থাকিব ইলেভেন আপোনালোকে লিখিব নাম্বাৰ অফ লিভ্ছ আছে ইলেভেন আছে ইয়াৰ বাবে আপোনালোকে ছাবমিট কৰি দিব ইলেভেন লিখি আপোনালোকে ছাবমিট কৰি দিব যিসকলৰ এটা হোৱা নাই তেতিয়াহ'লে আপোনালোকে টুৱেলভ লিখিব চাওক টিচিং ষ্টাফ লিভ বেলেঞ্চ ইয়াতে বৰ্তমান এড হৈ গৈছে কেতিয়া চাওক বৰ্তমান লীভছ এভেইলেবল আছে এঘাৰটা লীভ বৰ্তমান আছে তো গতিকে এনেধৰণে বাকী লীভসমূহ যদি আপোনালোকে কোনোবাই মেটাৰনিটিভ লিভ ল'ব বিচাৰিছে আন লিভ ল'ব বিচাৰিছে আপোনালোকে এনেধৰণে এড কৰি দিব এড লিভছত গৈ আপোনালোকে এনেধৰণে এড কৰি দিব বাকীবিলাকক তেতিয়া আপোনালোকে শিক্ষা সেতু এপছত গৈ আপোনালোকে লীভসমূহৰ এপ্ৰুভ ল'ব পাৰিব তাৰপিছত আপোনালোকে শিক্ষা সেতু আগৰ দৰে আপোনালোকে লীভসমূহ লোৱাৰ পাছত শিক্ষা সেতু প'ৰ্টেলত আহি আপোনালোকে আকৌ এপ্ৰুভ কৰিব তো গতিকে ছাৰ বাইদেউসকল আপোনালোকে নিশ্চয় বুজি পাইছে তো এনেধৰণে আপোনালোকে এড লীভ কৰিব পাৰিব তাৰ ভিতৰত আৰু এটা কথা কৈ দিওঁ আপোনালোকে যদি এতিয়া শিক্ষা সেতু এপছত আপোনালোকে লীভসমূহে এপ্লাই কৰে এপ্লাই কৰাৰ পাছত কিন্তু আকৌ এপ্লাই এপ্ৰুভ কৰিব লাগে সেই এপ্ৰুভটো কেনেধৰণে কৰিব লাগে আপোনালোকে নিশ্চয় জানে যদি জানানে আপোনালোকে কমেণ্টত জনাব যদি হ'লে নেক্সট ভিডিঅ'ত এনেধৰণে এটা ভিডিঅ' বনাই দিম যাতে আপোনালোকে সহজতে আপোনালোকে লীভসমূহে এপ্ৰুভ কৰিব পাৰে ত' চাৰ্ভেটক আশা কৰিছোঁ আপোনালোকে নিশ্চয় বুজি পাইছে এনেধৰণৰ ভিডিঅ'বোৰ আপোনালোকে সদায় পাবলৈ আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেলকন প্ৰেছ কৰি অলপ ক্লিক কৰি দিব তো আজিৰ ভিডিঅ'টো ইয়াতে সামৰি মাৰিছোঁ ধন্যবাদ